Hello, welcome to our academy. This video is my 2019 or Assam Tet or LP section or zero maths part. Hey, tomorrow discuss korim. Aro my maths or complete 30 question loi hisu kute kini. Aro my ekdom original paper opora loi hisu. Original paper paisu my E series or original paper to paisu. Aro tar opora my kute kini nije solve kori. আৰু ভালকে সলভ কৰি একদম মানে প্ৰুভ কৰি তাৰ পিছত মই এই ভিডিওটো লৈ আহিছো গতিকে আপোনালোকে ভিডিওটো মন দি প্ৰথমৰ পৰা হেকলকে চাব আৰু এটো চোৱাৰ পাছত আপোনালোকৰ মেথছৰ এটো পেপাৰত এলপি পেপাৰত কোনো ধৰণৰ কনফিউজন নহয় বুলি মই ভাবো তাৰ আগতে মই আৰু এটা কথা আপোনাক কওঁ মই এই চেনেলৰ যোগেদি এছএসসি সিজিএল সিএসএসএল এমটিএইচ জিডি এপিএসসি এপিডিসিএল পিএনআরডি এসবিআইপিও তাৰ পিছত ৰেলৱে ক্লাছ 10 9 8ৰ মেথছ আৰু ইংলিছ গ্ৰামাৰ Daily current affairs aru the hindu paper analyze okhomiyat koru assamisot thik ase ekhini bostu apuni material pai jabo mur channelot aru moi bhabu jikono exam clear bhabe ekhini material more than enough otike ekhini apnaloke pabar bhabe upcoming examot bhal result koribo bhabe mur channel to subscribe korilo aru ssc cgl or already advertise ulaise 25 ei mahor last date apply apnaloke jodi korana hunkale korok aru kene ke apply koribo taru video moi eta disu apnaloke video tu goisabo pare কতিকে বেছি দেৰি নকৰি আমি কোৱেশ্চনবোৰ আৰম্ভ কৰো আহক আৰু হেবোৰ সলভ কৰো প্ৰথম কোৱেশ্চনটো দিছে যদি এটা ত্ৰিভুজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভুজটোৰ পৰিসীমাৰ 1 তৃতীয়াংশৰ সমান হয় এখিনি কিৱৰ্ড এটো কিৱৰ্ড ত্ৰিভুজটোৰ প্ৰকাৰ কি এতিয়া চাব ত্ৰিভুজৰ প্ৰতিটো বাহুৰ মাপ ত্ৰিভুজটোৰ পৰিসীমাৰ 1 তৃতীয়াংশ হেতু কেতিয়া হ'ব যেতিয়া ত্ৰিভুজটোৰ পৰিসীমাৰ মানে গোটেইকেইটা বাহু সমান হ'ব হয়নে তেতিয়া এই পরিহিমা যেটো হ'ব ঠিক আছে এই পরিহিমাৰ তিনি ভাগৰ এভাগ হ'ব কতিকে এটো ত্ৰিভুজটো আমাৰ সমবাহু ত্ৰিভুজ রাইট নেক্সট আমি চাও যদি কোনো এক বাছনি পৰীক্ষাৰ বাবে 200 জন শিক্ষার্থী আবেদন কৰে আৰু 180 জন পৰীক্ষাত অৱতীৰ্ণ হয় তাৰ মাজত 70% পৰীক্ষার্থী উত্তীৰ্ণ হয় তেন্তে পৰীক্ষাত অনুত্তীৰ্ণ পৰীক্ষাৰ্থীৰ সংখ্যা কিমান সবদে ইয়াত আপোনালোকক কনফিউজন কৰাইছে কেনেকুৱা আমাক কি কৈছে 180ৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে আৰু তাৰ মাজত 70% পাছ কৰিছে গতিকে আমি 180ৰ 70% আমি উলিয়াই লম 180ৰ আমি যেতিয়া 70% উলিয়াম তেতিয়া শূন্য কাটিলো এটো শূন্য এটো শূন্য এটো কাটিলো আৰু 6 7 8 গুণ 56 6 গুণ 5 হাতে গুণে হাতে পাছে 12 হল 126 মানে 126 জনে পাস কৰিছে এতিয়া 126 জনে যদি পাস কৰিছে ফেল কি মানে কৰিছে আমাক ফেল হে লাগে 180 ৰ পৰা 126 বিয়োগ কৰি দিম আমি হয় 126 যেতিয়া বিয়োগ কৰিম তেতিয়া আমি পাম 4 আৰু ইয়াত পাম হাতৰ পৰা 2 গলে 5 54 ঠিক আছে আমাৰ আনসারটো হ'ব লাগিছিল 54 ইয়াত 200 ৰ কোনো মিনিং নাই একদম ইউজলেস এটো আপোনালোকক কনফিউজন কৰাবৰ কাৰণে 200 টো লিখি দিছিলে রাইট নেক্সট আমি চাও এটা শ্রেণী কোঠার সকলো লড়াক একে রেখাত থিয় করা হল ঠিক আছে সেই শৃঙ্খলত কোনো এক লড়ার স্থান দুই মূরৰ পৰা উনবিংশ পোৱা গল মানে 19 পোৱা গল শ্রেণী কোঠাটোত থকা লড়াৰ সংখ্যা কিমান এই ফালৰ পৰা যেতিয়া গণিলো আমি পালো সেই লড়াৰ সংখ্যাটো পালো 19 এই ফালৰ পৰা যেতিয়া গলো তেতিয়া গলো আমি পালো 19 এতিয়া এই ফালৰ পৰা আমি 18টা এনেকে 18টা যোৱাৰ পাছতে 19 পাম হয়নে এই ফালৰ পৰা 18টা যোৱাৰ পাছতে আমি 19 পাম গতিকে এই ফালে 18 এফালে 18 আৰু মাজতে লৰাটো 1 গতিকে আমি এগিটা যদি যোগ কৰি দিম তেতিয়া কিমান হ'ব তেতিয়া টোটেল লৰাৰ সংখ্যা হৈ যাব আমাৰ 37 ঠিক আছে এফালে পাম 18টা গুণিলো আপোনালোকক মই দেখাই আছো 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 ঠিক আছে আতি এফালৰ পৰা চাও এটো গলেন এফালৰ পৰা আমি চালো ঠিক আছে এতি এফালৰ পৰা চাও মই অলপ ওপৰৰ পৰা লৈছো 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 এফালৰ পৰা আমি পালো এতে গুটেখিনি আমি হিসাব কৰি চাওচোন কিমানটা আছে ঠিক আছে 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16
17, 18, 19, 20, 21, 22, 23, 24, 25, 26, 27, 28, 29, 30, 31, 32, 33, 34, 35, 36, 37, 38, 39, 40, 41, 42, 43, 44, 45, 46, 47, 48, 49, 50, 51, 52, 53, 54, 55, 56, 57, 58, 59, 60, 61, 62, 63, 64, 65, 66, 67, 68, 69, 70, 71, 72, 73, 74, 75, 76, 77, 35% বহালে percent of থাকিলে আমি হদাই 100% লৈ লম 100% আগতে আছিল আৰু 35% বহাইছে হয় না কতে কি কি মান হৈ গল 135% এতি আমাক প্ৰশ্নমতে কৈছে 135% মানে 189 হয় না কতে কি 1% কিমান হ'ব হেতু আমি উলিয়াব হলে 189 ডিভাইডেড বাই 135 এটো আমি কৰি দিম এতি আমাক কি কৈছে হে কিমান সংখ্যাটো কিমান আছিল মানে মেইন সংখ্যাটো কিমান হেতু আমি 100% বুলি জানো আমি ঠিক আছে যদি আমি 100% উলিয়াই দিম কতেকে যদি আমি 100% উলিয়াম 100 এর এইটো পূরণ করে দিম 189 135 100 রাইট যেতে আমি পূরণ করিলু আমি পাঁচারে হরণ করিলু ইয়াত পালো 20 পাঁচারে ইয়াত হরণ করিলু আমি পালো 2 আৰু 7 এতিয়া 27 ইয়াক কাটিলে যাব 7 বার কতেকে 7 এ 20 পূরণ করিলে 7 পূরণ 20 ইকুয়াল টু 140 আছে না 140 গতিকে এনসার হব সি রাইট নেক্সট টু চাওঁ আমি যদি এটা চতুর্ভুজৰ কর্ণ দুডালে পৰস্পৰক লম্বভাৱে লম্ব মানে লম্ব হ'ব হলে 90 ডিগ্রি হ'ব লাগিব ঠিক আছে লম্বভাৱে সমদ্বিখণ্ডিত কৰে দুই মানে সমানভাৱে দুই ভাগ কৰে তেন্তে চতুর্ভুজটো হ'ব ৰম্বাস এটো ৰম্বাসৰ এটা প্ৰপাৰ্টি নেক্সট টু চাওঁ এইটো খুব কনফিউজন হৈছে বহুতে 19 হবনে 23টা হ'ব মই এটা কথা আপোনাক বুজাই দিওঁ যেতিয়া আপোনাক এনেকুৱা এটা ছবি পাব ঠিক আছে ইয়াত এটো মই সিধাকে দিব পৰা নাই মই ইয়াত দেখাইছো ইয়াত চাব হদায় এটো এটা ত্রিভুজ পালো এটো আমি এটো এটা দুই নম্বৰ ত্রিভুজ এটো পালো আৰু তিন নম্বৰটো এই গুটেইটো মিলি এটা ত্রিভুজ পালো হয়নে তিন নম্বৰটো এটো গতিকে ইয়াত তিনটা হ'ব না গতিকে চক প্ৰথমতে এইটো ষ্ট্ৰাকচাৰ আমি যেতিয়া গলো ইয়াত আমি কেইটা পালো তিনটা তাৰ পাছত এইটো যেতিয়া পালো আমি এইটো ষ্ট্ৰাকচাৰত আকৌ পালো আমি তিনটা আকো এইটো স্ট্রাকচারত আমি পালুগে তিনটা হয় না আকো এইটো স্ট্রাকচারত আমি আকো পালু তিনটা আকো উপর যেটো স্ট্রাকচার হেতু আমি আকো পালু তিনটা রাইট এতি আমি এখিনি পালু মানে 15টা আমি এনেকে পাই গলো ঠিক আছে এতি এটা কথা মন করিব মই আপোনাক মুহার ক্লিয়ার করে দেখাই দিয়াছো ইয়াত কেনেকে আৰু কি কেনেকে হবো এতিয়া সব এইটো আমি যেতিয়া বেস করিলাম ধরে লো এইটো বেস করি আগতে হৰু হৰু পাইছিলু এবার আমি ডাঙৰকে যাম এইটো এটা ডাঙৰকে পালো হয় না এটা যোগ করলো আকো এইটো বেস করি এইফালে আৰু এটা পালো আমি হয় না আকো এটা যোগ করলো গতিকে এইটো এইফালে পৰা আমি দুটা পালো চাব এতিয়া মই আকো এখিনি মুহারি দিছো আকো নেক্সট চাব এইটো বেস করি এইটো এইটো বেস করি এইটো বেস করি এইফালে আমি এটা পালো এটা আকো এইটো বেস করি সেম এনেকে এইটো ফালে এটা পালো রাইট এটা পালো এতিয়া আকো চাব আৰু আছে আৰু উলিয়াবলগীয়া আছে আমাৰ চাব এই দুটা বেস করি এইটো বেস করি এইটো বেস করি এইফালে এটা পাম আমি এটা আকো এইটো বেস করি এইফালে এটা পাম আমি এটা গতিকে এইখিনি আমি পালো গতিকে টোটাল আমি পালো 15 যোগ 6 মানে 21 এটো অ্যানসারটো হব লাগিছিল 21টা রাইট নেক্সট আমি চাও যদি এটা বর্গক্ষেত্রৰ কালি 9 সেন্টিমিটার আৰু 3 সেন্টিমিটার যুক্ত এটা আয়তৰ কালিৰ সমান হয় ঠিক আছে 9 সেন্টিমিটার আৰু 3 সেন্টিমিটার যুক্ত এটা আয়তৰ কালিৰ সমান হয় বুলি কৈছে তেন্তে বৰ্গক্ষেত্ৰটোৰ প্ৰতিটো বাহুৰ মাপ কিমান হ'ব কোৱেশ্চনটো মন কৰিব অলপ কনফিউজিং আছে দেই মই কোৱেশ্চনটো আপোনালোকৰ হেকত এটা ইন্টাৰেষ্টিং কথা ইয়াত কম চাব আমাক কি কৈছে ইয়াত এটা কমা হ'ব লাগিছিল কমা নোহোৱাৰ কাৰণে বৰ্গটো চেণ্টেন্সটোৰ মিনিংটো অলপ বেলেগ হৈ গৈছে ধৰি ল'লো আমি এটা কমা দি লৈছোঁ কমা দি আমি মিনিংটো বনাই লৈছোঁ যে আয়তৰ যিটো হেৰি বাহু সেইটো 9 চেণ্টিমিটাৰ আৰু 3 চেণ্টিমিটাৰ এইটো কৈছে 9 ধৰক এইটো 9 এইটো 3 তেতিয়া আয়তৰ কালিটো কিমান হ'ল আয়তৰ কালি হ'ব আমাৰ 27 কৈছে এই আয়তৰ কালিৰ সমান এটা বৰ্গ আছে এটা বৰ্গ ঠিক আছে সেইটোৰ কালি 27 সেম কালি দুইটা কালি সেম এতিয়া আমি জানো বৰ্গ সাধাৰণ বৰ্গৰ কালি কেনেকৈ হয় এ স্কুৱাৰ বাহু স্কুৱাৰ হয় না বাহু স্কুৱাৰ এতিয়া বাহু স্কুৱাৰ যদি 27 হয় গতিকে বাহুটো কিমান হৈ যাব বাহুটো হৈ যাব আমাৰ ৰুট 27 ৰুট 27টো আমি কেনেকৈ লিখিব পাৰোঁ 3 × 3 × 3 এতিয়া আমি জানো দুটা 3 থাকিলে ৰুটৰ পৰা বাহিৰত আহি যাব পাৰে গতিকে এটা বাহিৰলৈ আহিলে এটা ভিতৰত থাকি গ'ল এনচাৰটো হ'ব লাগিছিল 3 √3 কিন্তু যিহেতু ইয়াত দিয়া নাই
ইয়াত বেলেগ হয়তো মিনিং মিন কৰাব বিচাৰিছিলে কিন্তু যদি এইটো মিন মিন কৰিব থাকে তেতিয়া থ্ৰী টু থ্ৰী হ'ব অন্যথা এইটো কুৱেশ্যন কুৱেশ্যনত ভুল আছে বা বেলেগ কিবা খেলিমেলি আছে এইটো এনচাৰটো থ্ৰী হ'ব লাগে থ্ৰী ৰুট থ্ৰী হ'ব লাগে ঠিক আছে নেক্সট আমি চাওঁ যদি এটা আয়তৰ পৰিসীমা যদি এটা আয়তৰ পৰিসীমা এটা চাৰি মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমাৰ সৈতে সমান হয় তেন্তে আয়তৰ দিশ আৰু আয়তৰ দিশ তাৰ প্ৰস্থৰ তিনিগুণ হয় তেন্তে আয়তটোৰ কালি কিমান হ'ব প্ৰথমতে আমি কি কৈছে এটা চাৰি মিটাৰ বাহুবিশিষ্ট বৰ্গৰ পৰিসীমা এতিয়া এইটো এটা বৰ্গ বাহু কিমান কৈছে চাৰি গতিকে এটা বাহু যদি চাৰি হয় গতিকে পৰিসীমা কিমান হৈ যাব পৰিসীমা হৈ যাব আমাৰ ষোল্ল ঠিক আছে এতিয়া আমাক কি কৈছে সমান আয়তৰ দিশ এটা সমান আয়তৰ পৰিসীমা যদি এই আয়তৰ পৰিসীমা এইটোৰ সৈতে সমান বুলি কৈছে এইটোৰ সৈতে সমান বুলি কৈছে গতিকে আয়তৰ পৰিসীমা আমাৰ হৈ যাব ষোল্ল এতিয়া আমি আয়তৰ পৰিসীমা কি বুলি জানো টু ইনটু এল প্লাছ বি বুলি জানো পৰিসীমা গতিকে এল প্লাছ বি লেন্থ আৰু ব্ৰেথ মিলি আমাৰ হৈ যাব আঠ দুয়েৰে ষোল্ল কাটিলে হয় আঠ হয়নে কিন্তু এটা কথা আপোনাক ইয়াত দিছে আয়তৰ দিশ তাৰ প্ৰস্থৰ তিনিগুণ ঠিক আছে মানে যদি আমি প্ৰস্থটো যদি দুই লওঁ দিশটো যদি আমি ছয় লওঁ চক মিলি গৈছে প্ৰস্থৰ তিনিগুণ দিশটো দিশ প্ৰস্থৰ তিনিগুণ দুইৰ তিনিগুণ ছয় হয়নে দুই তিনিগুণ ছয় গতিকে আমি এল কি এল ছয় বুলি গম পাইছোঁ আৰু বি দুই বুলি গম পাইছোঁ এতিয়া আমাক আয়তটোৰ কালি উলিয়াব গৈছে আয়তটোৰ কালি কেনেকৈ উলিয়াম এল ইনটু বি হ'ল আয়তৰ কালি এল ইনটু বি হয়নে এল ইনটু বি গতিকে আমি কি কৰিম ছয় পূৰণ দুই সমান বাৰ এইটোৰ এনচাৰ হ'ব টুৱেল্ভ মিটাৰ স্কুৱেৰ ৰাইট নেক্সটটো চাব এটা টেংকিত পঞ্চাছ লিটাৰ পানী ভৰাব পাৰি মই আপোনালোকক আঁকি দেখাই দিছোঁ এইটো এটা টেংকি কিমান ভৰাব পাৰি পঞ্চাছ লিটাৰ পানী ভৰাব পাৰি বৰ্তমান টেংকিটোত কেৱল থাৰ্টি পাৰ্চেণ্ট ভৰ্তি হৈ আছে মানে পঞ্চাছ লিটাৰৰ থাৰ্টি পাৰ্চেণ্ট ভৰ্তি হৈ আছে এতিয়া পঞ্চাছ লিটাৰৰ থাৰ্টি পাৰ্চেণ্ট কিমান হয় বাৰু থাৰ্টি পাৰ্চেণ্টটো আমি এনেকৈ লিখিমনে ত্ৰিছেৰে পূৰণ কৰি এশৰে হৰণ কৰিম এইটো হৈ যাব আমাৰ শূন্য শূন্য কাটিলোঁ এইটো শূন্য কাটিলোঁ হৈ যাব পোন্ধৰ মানে পোন্ধৰ লিটাৰ অলৰেডি পানী ইয়াত আছে হয়নে পোন্ধৰ লিটাৰ পানী আমাৰ ইয়াত আছে এতিয়া কৈছে ফিফটি পাৰ্চেণ্ট হ'বৰ হ'লে ফিফটি পাৰ্চেণ্ট ধৰি ল'লোঁ এইখিনি যদি ফিফটি পাৰ্চেণ্ট হয় আৰু কিমান পানী ভৰাব লাগিব আৰু পানী লাগিব এতিয়া কৈছে পঞ্চাছ লিটাৰৰ ফিফটি পাৰ্চেণ্ট কিমান হ'ব বাৰু পঞ্চাছ লিটাৰৰ ফিফটি পাৰ্চেণ্ট যেতিয়া আমি ল'ম পঞ্চাছ লিটাৰৰ ফিফটি পাৰ্চেণ্ট হৈ যায় আমাৰ পঁচিছ হয়নে মানে পঁচিছ লিটাৰ ভৰালে ফিফটি পাৰ্চেণ্ট হ'ব কিন্তু যিহেতু আমাৰ পোন্ধৰ আছে আৰু কিমান ভৰাব লাগিব দহ ভৰাব লাগিব পঁচিছ বিয়োগ পোন্ধৰ আৰু দহ লিটাৰ ভৰালেই আৰু দহ লিটাৰ যদি আমি ভৰাই দিওঁ তেতিয়া ইয়াত মানে পঁচিছ হৈ যাব আৰু তেতিয়া ফিফটি পাৰ্চেণ্ট হৈ যাব গতিকে এনচাৰটো আমাৰ কি হ'ব বি দহ লিটাৰ নেক্সটটো চাব যদি এ বি চি ক্ৰমে প্লাছ মাইনাছ আৰু পূৰণ সূচায় তেন্তে এইটোৱে মান কি হ'ব বদমাছটোৰ অংক এইটো একদম ইজি আমি ক্লাছ ফ'ৰ ফাইভ ছিক্সত এইবোৰ কৰোঁ যিয়ে নহওক প্ৰথমতে আমি কি কৰিম এইটো পাতিলোঁ ব্ৰেকেটটো পাতিলোঁ টেন পাতিলোঁ চিয়ে আমাক কি বুজাই আছে বাৰু ইয়াত চাওকচোন চিয়ে পূৰণ সূচাইছেনে এইটো চি চিয়ে পূৰণ বুজাইছে গতিকে এই চিৰ জেগাত আমি পূৰণ পাতি দিলোঁ ঠিক আছে তাৰপিছত চাৰি পাতি দিলোঁ ব্ৰেকেট ক্ল'জ কৰিলোঁ এতিয়া এৰ এ কি বুজাই আছে এ বুজাই আছে আমাৰ প্লাছ হয়নে গতিকে প্লাছ কৰিলোঁ তাৰপিছত আকৌ ব্ৰেকেট আছে ফ'ৰ আছে ফ'ৰৰ পিছত কি আছে চি চিয়ে কি বুজাই আছে পূৰণ চিন হয়নে তাৰপিছত আকৌ ফ'ৰ আছে তাৰপিছত ব্ৰেকেট ক্ল'জ তাৰপিছত বি আছে বিয়ে কি বুজাইছে মাইনাছ হয়নে তাৰপিছত ছিক্স আছে এতিয়া আমি ব্ৰেকেটত আগতে কৰিব লাগে মানে চল্লিছ চলি ইয়াত ব্ৰেকেটটো অ'পেন কৰিলে প্লাছ আকৌ ইয়াত ষোল্ল হ'ল মাইনাছ ছিক্স হ'ল হয়নে বোলে ষোল্লৰ পৰা ছয় গ'লে হ'ল দহ ফৰ্টি প্লাছ টেন ইকুৱেল টু ফিফটি হয়নে বা এইটো আপুনি ফিফটি ছিক্স মাইনাছ ছিক্স ইকুৱেলছ টু ফিফটি এনেকৈও কৰিব পাৰে গতিকে এনচাৰটো আমাৰ চি ফিফটি ৰাইট নেক্সটটো আমি চাওঁ নেক্সটটো দিছে কোনো এক পৰীক্ষাৰ ফলাফল ওপৰৰ স্তম্ভ ৰেখাৰ দ্বাৰা সূচোৱা হ'ল কিমান শতাংশ পৰীক্ষাৰ্থীৰ নম্বৰ ছিক্সটি পাৰ্চেণ্টতকৈ বেছি পাইছে এতিয়া আমাৰ এইফালে দিয়া আছে পৰীক্ষাৰ্থীৰ সংখ্যা আৰু এইফালে দিয়া আছে নম্বৰ এতিয়া চাব ত্ৰিছ শতাংশতকৈ কম ত্ৰিছ শতাংশতকৈ কম এই চিনটোৱে কম বুজাইছে হয়নে ত্ৰিছতকৈ কম কিমানজনে পাইছে বিছজনে ত্ৰিছৰ পৰা ষাঠিলৈকে কিমানজনে পাইছে আঠাইছজনে আৰু ষাঠিতকৈ বেছি ষাঠিতকৈ বেছি কিমানজনে পাইছে বাৰজনে গতিকে মুঠ ছাত্ৰ আমাৰ হ'ল ষাঠিজন আৰু ষাঠিতকৈ বেছি কিমানজনে পাইছে বাৰজনে গতিকে আমাৰ এই যিমানজনে বেছি পাইছে এই বাৰজনে
যে বেছি পাইছে সেইটো আমি পাৰ্চেণ্টেজত উলিয়াই দিব লাগে ৰাইট এতিয়া পাৰ্চেণ্টেজত উলিয়াব হ'লে আমি কি কৰিম মুঠ তলত মুঠ ষাঠি আৰু কিমান ষাঠিজনৰ ভিতৰত কিমানে পাইছে বাৰজনে সেইটো আমি পাৰ্চেণ্টেজৰ কাৰণে হাণ্ড্ৰেডেৰে পূৰণ কৰি দিম শূন্য শূন্য কাটিলোঁ ঠিক আছে এতিয়া ছয়েৰে বাৰক কাটিলোঁ দুবাৰ দুই পূৰণ দহ হৈ গ'ল বিছ গতিকে এনচাৰটো আমাৰ হৈ যাব বিছ ঠিক আছে ইয়াত কোনো কনফিউজন নাই বুলি মই ভাবোঁ আপোনালোকৰ ঠিক আছে যদি বুজি পোৱা নাই আপোনালোকে ভিডিঅ'টো ৰিপিট কৰিব নিশ্চয় বুজি পাব আৰু মই এই যিমানবোৰ কুৱেশ্যন আছে আপোনালোকে মোৰ ভিডিঅ'বোৰ আগতে হয়তো চোৱা নাই যদি ভিডিঅ'বোৰ চালেহেঁতেন নিশ্চয় এইখিনি আপোনালোকৰ একদম ইজি হৈ গ'লহেঁতেনো মই মেক্সিমাম কুৱেশ্যন কভাৰ কৰিছোঁ মোৰ ভিডিঅ'সমূহত যিয়ে নহওক এই কুৱেশ্যনটো চাব এই কুৱেশ্যনটো অলপ পাক লগা আৰু অলপ কেলকুলেটিভ ঠিক আছে এটা চুঙাৰ ব্যাস ব্যাস বুলি কৈছে ফাইভ চেণ্টিমিটাৰ গতিকে ব্যাসাৰ্ধ কিমান হ'ব ব্যাসাৰ্ধ হ'ব ব্যাসাৰ্ধ হ'ব আমাৰ টু পইণ্ট ফাইভ চেণ্টিমিটাৰ মানে আৰ হয়নে আৰ লাগে এতিয়া চুঙা এটাৰ ফৰ্মুলা কি আছিলে পাই আৰ স্কুৱেৰ ইজ চুঙা এটাৰ ভলিউম ভলিউম কি আছিলে পাই আৰ স্কুৱেৰ ইজ হয়নে এইটো যদি হয় ভলিউম আমাক কিমান দি আছে ছিক্স ফিফটি ইকুৱেলছ টু পাই কিমান পাই থ্ৰী পইণ্ট ওৱান ফ'ৰ হয়নে ইনটু আৰ আৰ আমাৰ কিমান টু পইণ্ট ফাইভ ইনটু টু পইণ্ট ফাইভ ইনটু এইচ হয়নে এতিয়া আমাক যদি এইচটো লাগে তেতিয়া আমি এই গোটেইখিনি বস্তু এইফালে লৈ আহিমনে এইফালে যেতিয়া লৈ আহিম তেতিয়া চাব এইটো থ্ৰী পইণ্ট ওৱান ফ'ৰ জেগাত আমি টুৱেণ্টি টু বাই ছেভেনো লিখিব পাৰোঁ ঠিক আছে যিয়ে নহওক এইটো ছিক্স ফিফটি ডিভাইডেড বাই থ্ৰী পইণ্ট ওৱান ফ'ৰ ইনটু টু পইণ্ট ফাইভ ইনটু টু পইণ্ট ফাইভ যেতিয়া আমি কৰিম এইটো আমি কেলকুলেশ্যন কৰি আপোনালোকে কেলকুলেটাৰটো কেলকুলেশ্যন কৰি চাব এইটো হ'ব থাৰ্টি থ্ৰী এপ্ৰক্সিমেটলি ঠিক আছে এনচাৰটো এইটো হ'ব আমাৰ থাৰ্টি থ্ৰী এইটো অলপ কেলকুলেটিভ হয় এইটো অলপ টাইম লাগে সেইকাৰণে মই ইয়াত দেখুওৱা নাই বহুত কনফিউজন হৈ যাব হয়তো গতিকে নেক্সট ভিডিঅ'বোৰ আমি চাওঁ নেক্সট কুৱেশ্যনবোৰ চাৰিটা বিছ বজাত মিনিট আৰু ঘণ্টা কাটা দুডালৰ মাজত কোণৰ কি হ'ব মই এই কুৱেশ্যনটো মই যি ভিডিঅ' দিছিলোঁ ৰিজনিঙৰ ক্লকৰ ভিডিঅ' তাৰ পৰা কমন পৰিছে আপোনালোকে সেই ভিডিঅ'টো যদি চাই গ'লেহেঁতেন এই কুৱেশ্যনটো একদম একজেক্ট কমন পৰিলেহেঁতেন ইয়াৰ কাৰণে বেছিক আছে মই তাত বেছিক বুজাইছোঁ সেইটোকে আপোনালোকে চাব কিন্তু মই ইয়াত ফৰ্মুলা এটা কৰিম ফৰ্মুলাটো হ'ল থাৰ্টি এইচ মাইনাছ ইলেভেন বাই টু মিনিট এইচে এই ঘণ্টাটো বুজাইছে আৰু এই মিনিটে এই মিনিটখিনি বুজাইছে মানে এইটো থিটা ইজুৱেলটো এইটো এনেকৈ উলিয়াই গতিকে থাৰ্টি এইচ কিমান আমাৰ চাৰি মাইনাছ ইলেভেন বাই টু মিনিট কিমান বিছ ঠিক আছে এতিয়া যদি আমি কৰোঁ ইয়াত হ'ল এশ বিছ মাইনাছ দুয়েৰে বিছক কাটিলে হ'ল দহ আৰু এই দহে এঘাৰ পূৰণ কৰিলে এশ দহ গতিকে এইটো হ'ল আমি পালোঁ দহ গতিকে থিটা আমাৰ কিমান হ'ল দহ ডিগ্ৰী ঠিক আছে গতিকে এইটো এনচাৰ হ'ব বি আপোনালোকে এইটো নিশ্চয় শুদ্ধকৈ কৰিছে চাগে আৰু যদি আপোনালোকে ক্লকৰ এই বস্তুবোৰ বুজি নাপায় বা কৰা নাই আজিলৈকে আপোনালোকে মোৰ চেনেলতে গৈ আপোনালোকে চাৰ্চ কৰিব ৰয় একাডেমী ক্লক ৰিজনিং ভিডিঅ' তেতিয়া আপোনালোকে ক্লকৰ ভিডিঅ'টো পাই যাব আধা ঘণ্টাৰ ভিডিঅ' তাত মই বেছিকৰ পৰা এডভান্সলৈকে গোটেইখিনি বুজাইছোঁ নেক্সটটো হ'ল ফৰ্টি ফ'ৰ এইটো আমাৰ চৈধ্য নম্বৰ কুৱেশ্যন যদি এটা সংখ্যাৰ হাণ্ড্ৰেড পাৰ্চেণ্টৰ মান ষোল্ল হয় তেন্তে সংখ্যাটোৰ ফিফটি পাৰ্চেণ্ট কিমান হ'ব আপোনালোকে কথা এটা কওকচোন যেতিয়া ফিফটি পাৰ্চেণ্ট কওঁ তেতিয়া আধা হয়নে যিকোনো বস্তুৰ ফিফটি পাৰ্চেণ্ট মানে আধা হয়নে নাই গতিকে ষোল্লৰ আধা কিমান আঠ গতিকে এইটো মুখে মুখে আমি পালোঁ আঠ এতিয়া আমি কৰি চাওঁচোন এবাৰ যদি কৰি চাওঁ ষোল্লৰ ফিফটি পাৰ্চেণ্ট ফিফটি পাৰ্চেণ্ট আমি উলিয়াব গ'লে এনেকৈ কাটিম পাঁচেৰে এক কাটিলে দুবাৰ দুয়েৰে ষোল্ল কাটিলে আঠ গতিকে আঠ পালোঁ নিশ্চয় এইটো আপোনালোকে বুজি পাইছে নেক্সটটো চাওঁ আমি দহজন মানুহৰ গড় বয়স ষাঠি বছৰ তাৰে যদি তাৰে আঠজনৰ বয়স চাৰিশ অষ্টাশী হয় তেন্তে বাকী দুজনৰ গড় বয়স উলিয়াওক ঠিক আছে ইয়াত এতিয়া চাব প্ৰথম যিটো আমাক দিছে সেইটো হ'ল দহজনৰ গড় বয়স ষাঠি মানে এজনৰ যদি ষাঠি হয় তেন্তে এজনৰ ষাঠি ষাঠিকে কৈছে প্ৰতিজনৰে ষাঠি ষাঠি গতিকে দহজনৰ কিমান হৈ যাব বাৰু আমি দহজনৰ বয়সটো চাওঁচোন উলিয়াই দহজনৰ বয়স হ'ব টেন ইনটু ছিক্সটি হয়নে মানে ছশ এতিয়া আমাক আঠজনৰ বয়স দিয়া আছে হয়নে আঠজনৰ বয়স কিমান দিয়া আছে আঠজনৰ বয়স দিয়া আছে আমাক ফ'ৰ এইট এইট ঠিক আছে এতিয়া আঠজনৰ বয়স যেতিয়া দিয়া আছে বাকী দুইজনৰ বয়স বাকীখিনি হ'ব বাকী বয়সখিনি বাকী দুইজনৰ হ'ব লাগিব গতিকে ছশৰ পৰা আমি এইটো বিয়োগ যেতিয়া কৰি দিম তেতিয়া আমি পালোঁ দুই নৰ পৰা ইয়াৰ আঠ গ'লে থাকিল এক পাঁচৰ পৰা চাৰি গ'লে থাকিল
এক গতিকে এশ বাৰ হ'ল দুইজনৰ বয়স এতিয়া আমাক দুইজনৰ গড় বয়স উলিয়াব কৈছে গড় বয়স উলিয়াব ক'লে উলিয়াব হ'লে দুইজনৰ যদি গড় বয়স উলিয়াব লাগে মুঠক সেই দুইজাৰ আমি হৰণ কৰি দিম এশ বাৰক দুইৰে হৰণ কৰি দিলোঁ আমি পালোঁ পাঁচ ছয় হয়নে ফিফটি ছিক্স ফিফটি ছিক্স হ'ল আমাৰ অপশ্যন চি ৰাইট গতিকে চি নম্বৰটো হ'ল আপোনালোকৰ উত্তৰ নেক্সটটো চাব এইটো বৰ ধুনীয়া অংক এইটো এটা ৰিজনিঙৰ অংক মই এইটো ভিডিঅ' বনোৱা নাই এতিয়ালৈকে বনাই আছোঁ যিয়ে নহওক মই ইয়াত আপোনালোকক বুজাই দিছোঁ আপোনালোকে এইটো কৰাৰ আগতে এনেকৈ লিখি ল'ব লাগে চি ডি ই এফ জি এইচ আই জে কে এল এম এন অ' পি কিউ আৰ এছ টি ইউ ভি ডব্লিউ এক্স ৱাই জেড মন কৰিব ইয়াত প্ৰথমটো কৈছে জি এইচ জি এইচ ঠিক আছে জি এইচৰ মাজত এটাও বেলেগ ৱৰ্ড নাই আৰু তাৰ পিছৰটো চাব জে এল এইটো চাব জে এল হয়নে মাজত এটা আহি গৈছে আগৰবাৰ এটাও নাছিলে এইবাৰ এটা আহি গৈছে আৰু এইচৰ এটা এৰিয়ে আৰম্ভ হৈছে জে ঠিক আছে নেক্সটটো আকৌ এটা এৰিয়ে আৰম্ভ হৈছে চক এন কিউ এইটো মাজত এম এৰিলোঁ এটা হেৰি আৰম্ভ হ'ল এন কিউ এইবাৰ চক আগৰ প্ৰথমতে এটাও নাছিলে ইয়াত এইবাৰ এটা হ'ল এইবাৰ আকৌ এইবাৰ কি হৈছে দুটা হৈছে হয়নে এই দুটা হৈছে ঠিক আছে আকৌ এটা এৰি আৰ এৰি এছৰ পৰা আৰম্ভ হৈছে এছ ডব্লিউ হয়নে ইয়াত আছিল এটা মাজত এইবাৰ দুটা ইয়াত এটাও নাছিল এইবাৰ হ'ল মাজত চব তিনিটা হয়নে নেক্সটটো আকৌ চাৰিটাই হ'ব আকৌ এক্স এৰি হ'ব আৰম্ভ হ'ব লাগিব গতিকে ৱাইৰ পৰা আৰম্ভ হ'ল ৱাইৰ পৰা আৰম্ভ হৈ আমাৰ হৈছেগৈ ডিলৈকে চাওক এইবাৰ তিনিটা আছিলে এইবাৰ মাজত চাৰিটা আহিব ৱাইৰ মাজত জেড এটা হ'ল এ বি চি এই তিনিটা আৰু ইয়াত এটা চাৰিটা হ'ল ঠিক আছে গতিকে নেক্সটটো আমাৰ হ'ব ই এৰি এটা এৰি এফৰ পৰা আৰম্ভ হ'ব এফৰ পৰা কিমানলৈকে হ'ব পাঁচটালৈকে হ'ব পাঁচটা যদি এৰিব যাওঁ জি এইচ আই জে কে এল এফ এললৈকে হ'ব লাগিছিল ঠিক আছে গতিকে এফ এল হ'ল আমাৰ শুদ্ধ উত্তৰ এইটো হ'ল চি নিশ্চয় বুজি পাইছে ইয়াত কোনো ধৰণৰ কনফিউজন নাই চাগে আপোনালোকৰ নেক্সটটো আমি চাওঁ ফৰ্টি ছেভেন লহাগু এই দুটাৰ লহাগু ঠিক আছে এইটোৰ লহাগু আৰু এইটোৰ গহাগু পূৰণ কৰিব কৈছে এতিয়া ফ্ৰেকশ্যনৰ লহাগু কেনেকৈ উলিয়ায় ঠিক আছে এইটো চাব এতিয়া ফ'ৰ ফ্ৰেকশ্যনৰ লহাগু উলিয়াওঁতে মই সদায় এইটো আপোনালোকে নিজে জানিব লাগিছিল যে এই ওপৰৰ দুটা যেতিয়া লহাগু উলিয়াব লাগে ওপৰৰ দুটাই লহাগু উলিয়াই তলৰ দুটাৰ গহাগুৰে হৰণ কৰিব লাগে যেনেকৈ চাৰি আৰু নৰ লহাগু কিমান হ'ব চাৰি আৰু নৰ লহাগু হৈ আছে আমাৰ ছয়ত্ৰিছ হয়নে ছয়ত্ৰিছ ডিভাইডেড বাই তিনি আৰু ছয়ৰ গহাগু তিনি আৰু ছয়ৰ গহাগু হৈছে আমাৰ এক ঠিক আছে পূৰণ এইফালে চাওঁ আমি যেতিয়া আমি কোনো বস্তু এটাৰ গহাগু উলিয়াম গহাগু উলিয়াওঁতে কি হয় এইবাৰ ওপৰৰটো গহাগু উলিয়াব লাগে আগতে আমি ওপৰৰটো লহাগু উলিয়াইছিলোঁ তলৰটোৰ গহাগু উলিয়াইছিলোঁ এইবাৰ ওপৰৰটোৰ গহাগু উলিয়াম তলৰটোৰ লহাগু উলিয়াম ঠিক আছে গতিকে চাৰি আৰু নৰ যেতিয়া গহাগু উলিয়াম সেইটো হ'ল এক আৰু যেতিয়া তিনি ছয়ৰ লহাগু উলিয়াম সেইটো হ'ল ফৰ্টি এইট এইটোৱে কৰিব দিছিলে এইটো যেতিয়া আমি কৰিম চাব কটাকুটি কৰিলোঁ বাৰৰে কাটিলোঁ তিনিবাৰ বাৰৰে কাটিলোঁ চাৰিবাৰ গতিকে এইটো হ'ব হ'ল থ্ৰী ইনটু ওৱান ওৱান ইনটু ফ'ৰ মানে থ্ৰী বাই ফ'ৰ থ্ৰী বাই ফ'ৰ অপশ্যন আমাৰ আছে এ গতিকে এইটো শুদ্ধ উত্তৰ হ'ল অপশ্যন এ থ্ৰী বাই ফ'ৰ নেক্সটটো হ'ল তলত উল্লেখ কৰা সংখ্যাবোৰৰ ভিতৰত অমিলটো বাছি উলিয়াব লাগে অমিলটো আমি বাছি উলিয়াম বৰ সহজ অংক দিছে টুৱেণ্টি ফাইভটো চাব ফাইভ ইনটু ফাইভ থাৰ্টি ছিক্সটো আছে ছিক্স ইনটু ছিক্স ছিক্সটি ফ'ৰটো আছে আমাৰ এইট ইনটু এইট গোটেইকেইটা পাৰফেক্ট স্কুৱেৰ মানে গোটেইকেইটা বৰ্গ সংখ্যা কিন্তু ছেভেণ্টি এইটটো বৰ্গ সংখ্যা নহয় গতিকে এইটো অমিলটো হ'ল ছেভেণ্টি এইট নেক্সটটো চাব এন এম ই আই চি টি কোন বছৰত আৰম্ভ কৰা হৈছিল এন এম ই আই চি টি এইটো আৰম্ভ কৰা হৈছিল অন্ধ্ৰপ্ৰদেশত এইটো হ'ল দুহেজাৰ ন চনত আৰম্ভ কৰা হৈছিল ঠিক আছে নেক্সটটো হ'ল যদি এটা ট্ৰেপেজিয়ামৰ উচ্চতা এইচ কিমান আঠ আৰু সমান্তৰাল বাহু দুটাৰ যোগফল ষোল্ল ঠিক আছে চাম অফ পেৰেলেল ছাইড এ প্লাছ বি কিমান ছিক্সটিন তেন্তে ট্ৰেপেজিয়ামটোৰ কালি উলিওৱা ট্ৰেপেজিয়ামটোৰ কালি এনেকৈ উলিয়াই আমি সদায় হাফ ইনটু চাম অফ পেৰেলেল ছাইড ঠিক আছে এইটো পেৰেলেল ছাইড মানে সমান্তৰাল ছাইড দুটাৰ যোগফল ছিক্সটিন ইনটু এইচ এইচ কিমান আমাৰ এইট ঠিক আছে এইটো এইচ পাতি দিলোঁ আৰু এইটো আমি পাতি দিলোঁ গতিকে দুয়েৰে যেতিয়া ষোল্লক কাটিলোঁ হ'ল আঠ পূৰণ কৰিলে আঠে আঠে পূৰণ কৰিলে হ'ল ছিক্সটি ফ'ৰ গতিকে এইটো এনচাৰ হ'ব লাগিছিল ছিক্সটি ফ'ৰ নিশ্চয় আপোনালোকৰ শুদ্ধ হৈছে এইটো চাগে যিয়ে নহওক নেক্সটটো চাওঁ আমি খুব ধুনীয়া অংক এটা দিছে এই অংকটো মোৰ ভাল লাগিল ৰাজে দুটা ঘোঁৰা প্ৰতিটোতে ওঠৰ হাজাৰ টকাকৈ বিক্ৰী কৰে সি ঘোঁৰাত বিছ পাৰ্চেণ্ট লাভ কৰে আনটোত বিছ পাৰ্চেণ্ট লোকচান ভৰিব লগা হয়
ৰাজৰ মুঠ লাভ বা লোকচানৰ পৰিমাণ হ'ল। এইটো মই প্ৰফিট এণ্ড লছৰ ভিডিঅ'ত চৰ্টিক সময় কেনেকৈ কৰাব লাগে একজেক্ট এনেকুৱা কুৱেশ্যন অকল জাষ্ট 20,000 বুলি কৰাই মই দেখাইছিলোঁ। গতিকে ইয়াত আমাৰ এইটো টকাৰ কোনো মিনিং নাই, আমি এই পাৰ্চেণ্টখিনি লৈ এনচাৰটো উলিয়াম শ্বৰ্টিকত চাব কেনেকৈ উলিয়াম। প্ৰথমতে কি হ'ল, লাভ, লাভ 20%, ঠিক আছে, মাইনাছ বিয়োগ 20, মাইনাছটো আমি লোকচান যিটো সেইটো বিয়োগ মাইনাছত লিখিম -20, ঠিক আছে। এইটো ফৰ্মুলা শ্বৰ্ট ট্ৰিক, পিছত মই আপোনালোকক বুজাই আছোঁ কেনেকৈ কৰিব। তাৰপাছত এই দুটা পূৰণ কৰি দিম, +20 × -20/100। এতিয়া চাব +20 - 20 কেঞ্চেল আৰু ওপৰত হৈ গ'ল 20 হ'ল 400, কিন্তু মাইনাছ থাকিব -400/100, গতিকে শূন্য দুটা কাটিলে থাকিলে -4 মানে মাইনাছৰ সদায় লোকচান বুজায়, গতিকে 4% লোকচান, ঠিক আছে। এতিয়া মই এইটো আপোনালোকক বেচিকত বুজাই আছোঁ, বেচিকত কেনেকৈ হ'ব, একদম বেচিকত মই আপোনালোকৰ বেচিকখিনি কৈ দিম, জাষ্ট কনচেপ্টটো মই কৈ দিছোঁ, আপোনালোকে নিশ্চয় নিজে কৰি ল'ব পাৰিব। এইটো এনেকৈ হ'ব লাগিছিল যে দুটা ঘোঁৰা বিক্ৰী কৰিলে, এটা ঘোঁৰা 18,000 আনটো 18,000, কিন্তু এটা ঘোঁৰাত সি 20% লাভ কৰিলে, ঠিক আছে, ধৰি ল'লোঁ লাভ কৰিলে, গতিকে যদি 100% তাৰ কিনা দাম, ধৰি ল'লোঁ 100% কিনা দাম, 100% CP, ঠিক আছে, গতিকে সি যেতিয়া 20% লাভ কৰিলে মানে 120% বিক্ৰী কৰিলে, ঠিক আছে, আনটোত 20% লোকচান কৰিলে মানে 100-ৰ পৰা 20% লছত বিক্ৰী কৰিলে মানে 80% বিক্ৰী কৰিলে, হয়নে। এতিয়া কথা হ'ল, আমি জাষ্ট 100% উলিয়াই ল'ব লাগে, কিনা দামটো উলিয়াই ল'ব লাগে, আগৰ কিনা দামটো আৰু বেচা দামটোতো আমাৰ আছে, বেচা দাম আমাৰ টোটেল সি 37,000 পালে, এতিয়া কিনা দামটো কিমান উলিয়াইছিলে আমি সেইটো উলিয়াই যেতিয়া উলিয়াম তেতিয়া গম পাই যাম। এতিয়া চাব, যেতিয়া 120% = 18,000 হয়, তেতিয়া 1% কিমান হ'ব, 1%ৰ কাৰণে আমি 18,000/120 কৰি দিম, হয়নে, 1%ৰ কাৰণে, 1%ৰ কাৰণে আমি এইটো কৰিছোঁ, তেতিয়া আমি পালোঁ 12, ইয়াত কাটিলে হ'ল 1 আৰু 60 গ'ল 50, ঠিক আছে, গতিকে আমি পালোঁ 150, 1% যদি আমাৰ 150 হয়, ঠিক আছে, 100% কিমান হৈ যাব, 100%ৰ কাৰণে আমি 150 লগত আৰু এটা আৰু দুটা শূন্য পূৰণ কৰি দিম, পালোঁ আমি 15,000, হয়নে, এইটো 100% হ'বনে, মানে এইটো দামত সি কিনিছিলে এই ঘোঁৰাটো, প্ৰথম ঘোঁৰাটো। ছেকেণ্ড ঘোঁৰাটো চাব, 80% আমাক 18,000 কৈ আছে, গতিকে 1% কি আমাক কিমান হ'ব, 18,000/80%, ৰাইট, গতিকে আমি যেতিয়া কটাকটি কৰিলোঁ তেতিয়া 18 ইয়াত গ'ল 2, আকৌ 20 গ'ল 2, 4 থাকিলে 40 গ'ল কিবাৰ 5, ঠিক আছে, গতিকে 225 চল 1%, গতিকে 100% কিমান হ'ব, 100% হ'ব 225 × 100 মানে 22,500, ঠিক আছে, গতিকে এইটো হ'ল তেওঁৰ কিনা দাম, কিনা দাম আমি যেতিয়া দুইটা যোগ কৰি চালোঁ তেতিয়া আমি পালোঁ 37,500 তেওঁৰ কিনা দাম। এতিয়া 37,500 কিনি 37,000 বিক্ৰী কৰিলে মানে কিমান টকা লছ হ'ল, 1,500 লছ হ'ল, কিমানত লছ হ'ল, 37,000 লছ হ'ল, 1,500 লছ হ'ল। এইটো আমি পাৰ্চেণ্টেজত যেতিয়া উলিয়াই দিম তেতিয়া আমি পাম 0.02 কাটি দিলোঁ, আৰু এইটোৰে যেতিয়া 1,500 কাটিম হ'ল 4 মানে 4% লোকচান। নিশ্চয় বুজি পাইছে, ইয়াত কোনো ধৰণৰ কনফিউজন নাই, মই শ্বৰ্ট ট্ৰিক আৰু লং ট্ৰিক দুইটাই দেখিলোঁ, আপোনালোকে ভালকৈ মন কৰি চাব আৰু এইটো আপোনালোকৰ ফিউচাৰত বহুত কামত আহিব। যদি এটা আয়তৰ প্ৰস্থ চাব কোৱেশ্যনটো, যদি এটা আয়তৰ প্ৰস্থ দৈৰ্ঘ্যতকৈ 10 হয় আৰু আয়তটোৰ পৰিসীমা হয় 40 মিটাৰ, তেন্তে আয়তটোৰ প্ৰস্থ কিমান হ'ব। যদি এটা আয়তৰ প্ৰস্থ দৈৰ্ঘ্যতকৈ 10 মিটাৰ কম হয়, ঠিক আছে, এইটো আমি আয়ত বনাই ল'লোঁ, ধৰি ল'লোঁ দৈৰ্ঘ্য হ'ল আমাৰ এক্স, গতিকে আমাৰ প্ৰস্থ কিমান হ'ব, x - 10, হয়নে, x - 10 হ'ব। এতিয়া কি কৈছে, আমাক পৰিসীমা দিয়া আছে, পৰিসীমা কিমান, 40 মিটাৰ। এতিয়া আমি যেতিয়া আমাৰ এই দুটা বাহুৰ মাপ দিয়া থাকে তেতিয়া আমি পৰিসীমা নিজে নিজে উলিয়াই ল'ব পাৰোঁ। পৰিসীমা আমি কেনেকৈ উলিয়াওঁ, 2 × L + B, হয়নে, গতিকে 2 × L আমাক কিমান, এল আমাক দিয়া আছে এক্স, বি কিমান আছে, বি আছে আমাৰ x - 10, হয়নে, সেইটো আমাৰ বি, এইটো হ'ল আমাৰ প্ৰস্থ, এইটো বি আৰু এইটো হ'ল আমাৰ এল, ৰাইট, এইটো ইকুৱেলছটো কিমান দিয়া আছে, 40। গতিকে এতিয়া চাব, যেতিয়া আমি এই দুইটো ইফালে লৈ যাম তেতিয়া 40 কটাকটি হ'ব, কাটি যাব, x + x - 10 = দুইটো ইফালে গ'লে 40/2 কটাকটি কৰিলে হ'ল আমাৰ 20, ৰাইট, গতিকে 2x, 2x - 10 = হ'ল 20,
মাইনাছ টেনটো ইফালে গ'লে হ'ব প্লাছ টেন, মানে টুৱাইছ এক্স ইকুৱেলছ টু হৈ যাব আমাৰ টুৱেণ্টি প্লাছ টেন কষ্টটো থাৰ্টি, হয়নে? মই এইফালে কৰি দিছোঁ, যেতিয়া টুৱাইছ এক্স হ'ল থাৰ্টি, তেতিয়া এক্স কিমান হ'ব? এক্স হ'ব আমাৰ ফিফটিন, হয়নে? দুয়েৰে ত্ৰিছ কাটি দিলোঁ ফিফটিন, গতিকে আমি প্ৰস্থ দিশ কিমান পাই গ'লোঁ আমি পোন্ধৰ। এতিয়া প্ৰস্থ কিমান? প্ৰস্থ আমাৰ এক্স মাইনাছ টেন, পোন্ধৰ মাইনাছ টেন, হয়নে? কিমান হ'ব? ফাইভ। গতিকে আমাক আয়তটোৰ প্ৰস্থ সুধিছে, প্ৰস্থ হ'ব আমাৰ এ অপশ্যন এ ফাইভ মিটাৰ। ঠিক আছে, নেক্সটটো চাব। যদি এটা সংখ্যাৰ দুগুণ টু হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্টৰ সমান হয় তেন্তে সংখ্যাটোৰ আধা হ'ব, সংখ্যাটোৰ আধা হ'ব, মন কৰিব সংখ্যাটোৰ আধা হ'ব। আমি প্ৰশ্নটো ওলোটাকৈ কৰিম। প্ৰথমতে টু হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্ট আমি উলিয়াই লওকচোন, কাৰণ টু হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্টৰ সমান বুলি কৈছে। ঠিক আছে, এতিয়া টু হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্ট কিমান হয় বাৰু? ছিক্সটি পাৰ্চেণ্ট যদি আমি উলিয়াম, তেতিয়া শূন্যটো কাটিলোঁ, এইটো শূন্য কাটিলোঁ, এইটো শূন্য, এইটো শূন্য কাটিলোঁ, পালোঁ এশ বিছ। গতিকে টু হাণ্ড্ৰেডৰ যে টু হাণ্ড্ৰেডৰ ছিক্সটি পাৰ্চেণ্ট হ'ল এশ বিছ। ঠিক আছে, এতিয়া কৈছে যদি এটা সংখ্যাৰ দুগুণ, সংখ্যা এটা আছে, কিবা এটা আছে, তাৰ দুগুণ টুৱাইছ এক্স, টুৱাইছ এক্স ইকুৱেলছ টু এশ বিছ। ঠিক আছে, ইমানৰ সমান পালোঁ। গতিকে এক্স ইকুৱেলছ টু আমাৰ কিমান হ'ব? ছিক্সটি। সংখ্যাটো কিমান হ'ল আমাৰ? ছিক্সটি। কিন্তু কুৱেশ্যনটো কৈছে তেন্তে সংখ্যাটোৰ আধা কিমান হ'ব? আধা, বহুতে ইয়াত খেলি মেলি কৰিছে, সংখ্যাটোৰ যেতিয়া আধা হ'ব তেতিয়া ছিক্সটিৰ আধা কিমান হৈ যাব? থাৰ্টি, ৰাইট? গতিকে অপশ্যন হ'ব আমাৰ এ থাৰ্টি। নেক্সটটো চাব, এইটো এটা ৰিজনিঙৰ অংক, খুব ধুনীয়া অংক দিছে এইটো। প্ৰথমতে চাব থ্ৰী চি টু বি ফ'ৰ এ, মানে প্ৰতিটো শাৰীতে এ বি চি তেনেকৈ আছে, এইটো এ আছে, এইটো বি আছে, এইটো শাৰীত চি হৈ যাব। ঠিক আছে, যেনেকৈ এ বি চি, মানে প্ৰতিটোতে বেলেগ বেলেগ আহিছে, গতিকে এইটোত যে চি হ'ব সেইটো খাটাং, গতিকে এইটোতো কেঞ্চেল হ'ল। ঠিক আছে, এতিয়া চাব তিনি আৰু ন পূৰণ কৰি মাজৰটো হৈছে, হয়নে? আকৌ দু চাৰি আৰু ষোল্ল পূৰণ কৰি মাজৰটো হৈছে, গতিকে দুই আৰু চাৰি পূৰণ কৰি মাজৰটো হ'ব লাগিব নিশ্চয়, গতিকে দুই আৰু চাৰি পূৰণ কৰি মাজৰটো কিমান হ'ব? এইট। গতিকে এইট চি আছেনে ক'ৰবাত? এইটো হ'ল অপশ্যন এ, এইট চি, ৰাইট? নেক্সটটো চাব, কৈছে ওপৰত দিয়া চিত্ৰ অনুসাৰত কোনটো সংখ্যা সকলো জ্যামিতীয় আকাৰৰ অন্তৰ্ভুক্ত? আকাৰ কেইটা আছে? তিনিটা আছে, হয়নে? তিনিটাৰ ভিতৰত আমি চাওচোন চাৰি নম্বৰ, চাৰিটো আছে নাই? চাৰিটো চাওচোন বৃত্তৰ ভিতৰত হয়, বৃত্তৰ ভিতৰত আছে। ত্ৰিভুজৰ ভিতৰত হয়, ত্ৰিভুজৰ ভিতৰতো আছে। আকৌ আয়তৰ ভিতৰত চাওচোন, আয়তৰ ভিতৰতো আছে, গতিকে আমাৰ অপশ্যনটো হ'ব চাৰি, ৰাইট? নেক্সটটো চাওক, তলত উল্লেখ কৰা উক্তিকেইটাৰ ভিতৰত কোনটো শুদ্ধ? সকলো যুগ্ম সংখ্যাই যৌগিক, হয়নে? সকলো যুগ্ম সংখ্যাই যদি যৌগিক হয়, দুইটোতো যুগ্ম সংখ্যা, যৌগিক হ'ল নেকি? এইটো নহয়। শূন্য এটা মৌলিক সংখ্যা, এইটোতো একদম নহয়। সকলো মৌলিক সংখ্যাই অযুগ্ম, শুদ্ধ উত্তৰ হ'ব সেইটো হ'ল মৌলিক সংখ্যাৰ সংখ্যা অসংখ্য, কিয়নো মৌলিক সংখ্যা যেতিয়া আমি বঢ়াই গৈ থাকিম বাঢ়িয়ে গৈ থাকিব, কাৰণ স্বাভাৱিক সংখ্যাহে মৌলিক সংখ্যা, সেইটো বাঢ়িয়ে গৈ থাকিব, গতিকে যিটো আমাৰ শুদ্ধ হ'ব সেইটো হ'ল অপশ্যন ডি, ৰাইট? নেক্সটটো চাওক, ধৰা হ'ল দুটা সংখ্যাৰ লসাগুৰ গ ক্ৰমে টু ছেভেন ছিক্স আৰু থ্ৰী, যদি তাৰে এটা সংখ্যাৰ এক তৃতীয়াংশৰ মান টুৱেণ্টি থ্ৰী তেন্তে আনটো সংখ্যা হ'ব। চাব দেই, আমি আকৌ ছেকেণ্ড ষ্টেটমেণ্টটো ল'ম, এক তৃতীয়াংশ তেইছ। ঠিক আছে, বুজি লওক, এইটো এটা ঘৰ ধৰি ল'লোঁ, ইয়াৰ এক তৃতীয়াংশ মানে এটা ঘৰ, এটা ঘৰ মানে তেইছ, গতিকে বাকী দুটা ঘৰ, এইটো যদি তেইছ হয়, এইটো যদি তেইছ হয়, গতিকে তিনিটা মিলি কিমান হ'ব আমাৰ? ছিক্সটি নাইন, হয়নে? গতিকে যদি তাৰ এটা সংখ্যা, এটা সংখ্যাৰ এক তৃতীয়াংশ টুৱেণ্টি থ্ৰী মানে সেই সংখ্যাটো আমি পাই গ'লোঁ, সেই সংখ্যাটো হ'ল আমাৰ ছিক্সটি নাইন, ৰাইট? এনেকে গৈ আমি জানো যে এল চি এম লহাগু পূৰণ গহাও ইকুৱেলছ টু সংখ্যা দুটা, এ ইন টু বি। এতিয়া এল চি এম কিমান দিছে আমাৰ? টু ছেভেণ্টি ছিক্স, এইচ চি এফ দিছে আমাৰ থ্ৰী, এটা সংখ্যা আমি ছিক্সটি নাইন বুলি গম পালোঁ, এতিয়া আনটো সংখ্যা আমাৰ উলিয়াব লাগে, আনটো সংখ্যা আমি এক্স বুলি ধৰি ল'লোঁ, তেতিয়া এক্সটো যেতিয়া আমি এনেকৈ ধৰি ল'ম, ছিক্সটি নাইনটো এফালে আনিলে টু ছেভেন ছিক্স ইনটু থ্ৰী ডিভাইডেড বাই ছিক্সটি নাইন, ইফালে পূৰণ আছিলে, এফালে আহি ছিক্সটি নাইন হৰণ হৈ গ'ল, গতিকে যেতিয়া কটাকুটি কৰিম, তিনিৰে কাটিলোঁ তেইছ বাৰ গ'ল, আৰু তেইছেৰে যেতিয়া ইয়াক কাটিলোঁ এবাৰ, আৰু ফৰ্টি ছিক্সত দুবাৰ, ৰাইট? গতিকে এক্সৰ মান হ'ব আমাৰ টুৱেল্ভ, গতিকে এটা সংখ্যা হ'ব বাৰ, আনটো সংখ্যা হ'ব ছিক্সটি নাইন, গতিকে ছিক্সটি নাইনটো আমাক দিয়াই আছে আগৰ পৰাই, গতিকে আনটো সংখ্যা কিমান হৈ যাব আমাৰ? বাৰ। অপশ্যন হ'ব আমাৰ চি, বাৰ, ৰাইট? এতিয়া ফিফটি এইট নম্বৰ কুৱেশ্যন বা টুৱেণ্টি এইট আপোনালোকৰ মেথছৰ মতে,
গতি এইটো হৈছে দুটা বিন্দুৰ মাজৰ কিমানটা ৰেখা আঁকিব পাৰি এটা বিন্দুৰ মাজৰ আমি জানো অসংখ্য যিমান ইচ্ছা দিনটো আঁকি থাকক আপোনাৰ কাম নাই যদি কিন্তু যেতিয়া দুটা বিন্দু আহি যাব তেতিয়া আপুনি এটাই আঁকিব পাৰিব যদি আপুনি আকৌ আঁকে চেম সেই একেটাৰ ওপৰতে যাব কোইনচাইড হৈ যাব গতিকে দুটা বিন্দুৰ মাজেৰে সদায় এটা ৰেখাই আঁকিব পাৰি ৰাইট নেক্সটটো হ'ল খুব ধুনীয়া অংক দিছে 60x54x30 আয়তনৰ এটা বাকচ তাত কিছুমান 6 cm যুক্ত ঘনকৰ সহায়ত ভৰ্তি কৰা হ'ল ঠিক আছে যদি প্ৰতিটো ঘনকৰ বাকচত 25টাকৈ চকলেট থাকে তেন্তে ডাঙৰ বাকচটোত কিমান চকলেট থাকিব এতিয়া যিটো আয়তন দিছে প্ৰথম ডাঙৰ বাকচটো সেইটো হ'ল 60x54x30 ৰাইট কিন্তু এইফালে চাব এটা 6 cm যুক্ত এটা ঘনকৰ আয়তন আমি কি জানো ঘনকৰ আয়তন আমি জানো বাহু কিউব হয়নে গতিকে 6x6x6 হয়নে প্ৰথমতে আমি কিমানটা বাহু আঁতিব সেই ডাঙৰ বাকচটোত সেইটো আমি উলিয়াই চাওঁ গতিকে এই ডাঙৰ যিটো বাকচটো সেইটোক আমি সৰু বাকচটোৰে হৰণ কৰি দিম 6x6x6 ঠিক আছে যেতিয়া আমি 6ৰে ইয়াক কাটিলোঁ 5 বাৰ 6ৰে ইয়াক কাটিলোঁ 9 বাৰ 6ৰে ইয়াক কাটিলোঁ 10 বাৰ গতিকে আমাৰ 5 × 45 4,50 সৰু বাকচ কিমানটা আঁতিব 450টা এতিয়া এটা বাকচত 25টাকৈ ধৰে চকলেট এতিয়া 450টা বাকচত কিমানটাকৈ ধৰিব গতিকে 450 × 25 কৰি দিমনে হয়নে এইটো যেতিয়া আমি কৰিম তেতিয়া আমি পাম 11,250 ৰাইট গতিকে এইটো হ'ব আমাৰ এনচাৰ 11,250 ঠিক আছে নেক্সট আমি চাওঁ আটাইতকৈ সৰু যৌগিক সংখ্যাটো কি কম্পজিট নাম্বাৰ ঠিক আছে কম্পজিট নাম্বাৰ বুলি কৈছে এতিয়া মৌলিক সংখ্যানো কাক কয় মৌলিক সংখ্যা হ'ল যাৰ নিজে নিজৰ বাহিৰে আৰু একৰ বাহিৰে বেলেগ উৎপাদক নাই একৰটো নাই দুইৰটো 2 × 1 যদিও যুগ্ম সংখ্যা আৰু বেলেগ আৰু নাই গতিকে 2ও নহয় 3ৰো নাই গতিকে যিটো আটাইতকৈ সৰু যৌগিক সংখ্যা হ'ব সেইটো হ'ব 4 ৰাইট গতিকে এইখিনি আছিলে আমাৰ গোটেই এলপি টেটৰ কমপ্লিট মেথছ ডিছকাশ্যন যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ বন্ধুসকলৰ লগত আৰু নেক্সট আপকামিং এক্সামবোৰৰ বাবে ষ্টাডি মেটেৰিয়েল আৰু আপডেটছ পাবলৈ আপোনালোকে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব গতিকে থেংক ইউ জয় অসম